নমস্কাৰ বন্ধুসকল আপোনালোকে নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোলৈ। ONGC এপ্ৰেণ্টিছশ্বিপ যদি আপোনালোকে এপ্লাই কৰিছিলে 2500 পোষ্টৰ কাৰণে, গতিকে অসমত বহুতেতো এপ্লাই কৰিছিলে, যিহেতু সেইখন সকলোৰ কাৰণে এটা ভাল খবৰ যে কি মেইল এটা আহিছে। যদি আপোনালোকে এপ্লাই কৰিছিলে তেতিয়াহ'লে মেইলটো পাইছে, ONGC ফালৰ পৰা এটা মেইল পঠিয়াইছে। তাত সম্পূৰ্ণভাৱে ভালদৰে লিখা আছে যে তেওঁলোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো ভালদৰে কৰিবৰ বাবে এখন ফৰ্ম তেওঁলোকে এই মেইলটোৰ যোগেদি পঠিয়াই দিছে। এখন ফৰ্ম ভালদৰে ফিল আপ কৰি তাত ছাবমিট কৰিব দিছে। কোনখন ফৰ্ম মই দেখাম আপোনালোকে, এইটো মেইলটো দেখাইছোঁ, এইটো মেইল ভালকৈ আপোনালোকে চাই লওক। আপোনালোকৰ যদি আহিছে তেতিয়াহ'লে ইয়াত আপোনালোকে এপ্লাই কৰক। মই এই মেইলটো খুলি আপোনালোকক দেখাই আছোঁ। ইয়াত প্ৰথমে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো সুধিছে, আপোনালোকৰ এপ্লিকেশ্যন নম্বৰ মানে কোনটো আপোনালোকে এপ্লাই য'ত কৰিছিলে তাৰ নম্বৰটো সুধিছে। তাৰপিছত আহিছে এণ্টাৰ ট্ৰেড নেম, আপোনালোকে যদি ডিপ্ল'মা নতুবা আপোনালোকে যি ট্ৰেড যদি ITI কৰিছিলে তেতিয়াহ'লে ITI ট্ৰেডসমূহ ইয়াৰ নামটো লিখিব লাগিব। তাৰপিছতে ৱৰ্ক চেণ্টাৰটো লিখিব লাগিব, লোকেশ্যনটো ক'ত আছে, আপোনালোকৰ শিৱসাগৰ হওক, চৰাইদেউ হওক, আপোনালোকৰ জোৰেণ হওক, যোৰহাট হওক, গেলেকী চৰি গোলাঘাট হওক, য'তে নহওক আপোনালোকে ইয়াত এপ্লাই কৰিব। তাৰপিছত আপোনালোকে ইয়াৰ নামটো সুধিছে, নামটোৰ পিছত মোবাইল নাম্বাৰটো আপোনালোকে সুধিছে। আৰু এটা কথা ভালদৰে লিখা আছে যে কি তাত যদি মোবাইল নাম্বাৰ আপোনালোকে এপ্লাই কৰোঁতে যোনটো দিছিলে সেইটো দিব লাগিব, আৰু লগতে মেইলটো সেইটোকে দিব লাগিব। আৰু লগতে বিচাৰিছে জেণ্ডাৰ, মেইল ফিমেইল যি হয় আপোনালোকে দি দিব। সেইটো ইমেইলটো বিচাৰিছে, আপোনালোকে ইমেইলটো ভালদৰে ফিল আপ কৰিব। ফৰ্মখন ভালদৰে ফিল আপ কৰিব তেতিয়া আপোনালোকৰ ছিলেকশ্যন প্ৰচেছটো ভাল হ'ব। আৰু ডেট অফ বাৰ্থটো সুধিছে যিটো হয় সেইটো দিব। তাৰপিছত মিনিমাম কোৱালিফিকেশ্যন দিব দি সুধিছে, সেইটো দিব অফ ডেট এপ্লি যি হয় আপোনালোকে মিনিমাম কোৱালিফিকেশ্যনটো দি দিব। আৰু মিনিমাম কোৱালিফিকেশ্যনৰ মাৰ্কছটো সুধিছে, তাৰপিছত মাৰ্কছটো আপোনালোকে ভালদৰে ভৰাই দিব, টোটেল মাৰ্কছটো ভৰাই দিব। ইয়াত যিখিনি সুধিছে ভালদৰে মই দেখাই দিছোঁ আপোনালোকে এইখিনিয়ে। তাৰপিছত পাৰ্চেণ্টেজটো সুধিছে, পাৰ্চেণ্টেজটো আপোনালোকে ভৰাই দিব। আৰু ডিষ্ট্ৰিক্ট কোৱালিফিকেশ্যনটো সুধিছে, মিনিমাম কোৱালিফিকেশ্যন সেইটো কিবা এটা সুধিছে আপোনালোকে দি দিব, যি বিচাৰিছে তাকে দিব। তাৰপিছতে ডিষ্ট্ৰিক্টটো সুধিছে, তাৰপিছতে ডমিকেল ডিষ্ট্ৰিক্ট সুধিছে, তাৰপিছত কেটেগৰি সুধিছে। তাৰপিছত আপুনি যদি PWD হয়, PWBD হয় তেতিয়াহ'লে ইয়েছ দিব, নহ'লে নো দিব। তাৰপিছত টাইপ অফ ডিজিবিলিটি যদি হয় তেতিয়া টাইপটো দিব, আৰু লগতে পাৰ্চেণ্টেজটো ইয়াত ভৰাব লাগিব। তাৰপিছত আপোনালোকে ছাবমিট অপশ্যনত ছাবমিট কৰি দিব, তেতিয়াহ'লে আপোনাৰ ফৰ্মখন আৰু যদি কিবা ইয়াৰ পিছতো কিবা ওলাব পাৰে আপোনালোকৰ কিবা ফৰ্ম চৰ্ম ফিল আপ চৰি কিছুমান আপডেট দিবলৈ দিবলগীয়া হ'ব, আপোনালোকৰ চাৰ্টিফিকেটসমূহ দিবলগীয়া হ'ব পাৰে, তেতিয়া আপোনালোকে দি দিব। যিহেতু মই কৰা নাই এতিয়ালৈকে, মই আপোনালোকক দেখাবৰ কাৰণে ভিডিঅ'টোৰ কাৰণে এইখন কৰি দেখাইছোঁ। গতিকে আপোনালোকে সেইখিনি ভালদৰে ফিল আপ কৰি তাত ছাবমিট কৰাৰ পিছতে আপোনালোকৰ যি 5 তাৰিখে ৰিজাল্ট দিয়া কথা আছে, ৰিজাল্ট দিলে আপোনালোকৰ যদি ছিলেক্ট হয় তেতিয়াহ'লে ছিলেকশ্যনটো আপোনালোকে পাব। গতিকে আজিলৈ ভিডিঅ'টো ইমানেই, যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব।